অসমীয়া সমাজ আৰু অসমীয়া সংস্কৃতিৰ আচলতে এখন জিয়া ছবি আমি দেখাবলৈ চেষ্টা কৰিছোঁ আৰু তাৰ আগতে আমি অম্বিকাগিৰি ৰায় চৌধুৰী এগৰাকী উক্তি পথাৰ যাৰ বজাৰ তাৰ সেই উক্তিয়ে যে শিৱসাগৰত পুনৰবাৰ প্ৰকট কৰিব চেষ্টা কৰিছে এখন বিদ্যালয় আৰু বিদ্যালয়খন হৈছে বেদবাৰী জাতীয় বিদ্যাপীঠ আৰু জাতীয় বিদ্যাপীঠে কেৱল পুথিগত শিক্ষাতেই মনোনিৱেশ নকৰাকৈ ইয়াৰ যিসকল ছাত্ৰ ছাত্ৰীসকল আছে ছাত্ৰ ছাত্ৰীসকলৰ মাজত অসমীয়া জাতিটো আমি যিহেতু জানো যে কৃষি প্ৰধান জাতি আৰু এই কৃষি প্ৰধান জাতিৰ আচলতে যি পথাৰৰ লগত সম্পৰ্ক থাকিব লাগে সেই সম্পৰ্ক যেন ক'ৰবাত আজিকালি বিচ্ছিন্ন ঘটিছে নৱপ্ৰজন্মসকলৰ মাজত আৰু নৱপ্ৰজন্মসকলক পুনৰ পথাৰৰ বোকা পথাৰৰ যি থলুৱা মাটিৰ গোন্ধ আৰু সেই গোন্ধক যেন পুনৰ পৰিচয় কৰি দিয়াৰ চেষ্টা কৰিছে জাতীয় বিদ্যাপীঠৰ যি কৰ্তৃপক্ষ আছে শিক্ষক আছে আৰু শিক্ষয়িত্ৰীসকল আছে আৰু মই বৰ্তমান উপস্থিত আছোঁ নিমাইজান যি পথাৰ সেই তাত আছোঁ আৰু ইয়াৰ যি পথাৰৰ কি পৰিৱেশ মই ভিডিঅ' লেন্সত ইতিমধ্যে ধৰা দেখা দিছে ইয়াৰ যিসকল ছাত্ৰ ছাত্ৰীসকল আছে ছাত্ৰ ছাত্ৰীসকলে ইতিমধ্যে শিক্ষক শিক্ষয়িত্ৰীসকলৰ লগতে একেলগে ভূঁই ৰোৱা দেখা পোৱা গৈছে ন ভূঁই যি আমাৰ পৰম্পৰাগত খেতিৰ যি উৎসৱ সেই উৎসৱত আচলতে পথাৰত দেখা পোৱা গৈছে আৰু প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীসকলক পুনৰবাৰ ক'ব লাগিব যে জাতীয় বিদ্যাপীঠ যি বেদবাৰী স্থিত জাতীয় বিদ্যাপীঠৰ যি পুথিগত জ্ঞান আছে সেই পুথিগত জ্ঞানতে আচলতে ছাত্ৰ ছাত্ৰীসকলক সীমাবদ্ধ নাৰাখি তেওঁলোকে অসম আৰু অসমীয়াৰ যি পৰিচয় সেই পৰিচয়ক যেন পুনৰবাৰ পৰিচয় কৰাই দিয়াৰ বাবে এই ছাত্ৰ ছাত্ৰীসকলক শিক্ষক শিক্ষয়িত্ৰীসকলে এক অত্যন্ত ভাল পদক্ষেপ দেখা পোৱা গৈছে আমাৰ লগত এগৰাকী শিক্ষাগুৰু আছে তেওঁলোকৰ মনত কেনেকৈ আহিল এই কথাষাৰি আমি জানিব চেষ্টা কৰিম আমি যিহেতু জানো যে অসম আৰু অসমীয়া যি পৰিচয় সেই পৰিচয় পথাৰৰ লগত সম্পৃক্ত হৈ আছে প্ৰত্যেকজন অসমীয়া আপোনালোকে ছাত্ৰ ছাত্ৰীসকলক কিয় পথাৰৰ লগত পৰিছে এই চিন্তাটো ক'ৰপৰা আহিল ধন্যবাদ আমি শিৱসাগৰ বেদবাৰী জাতীয় বিদ্যাপীঠৰ অসম বিদ্যাপীঠৰ অসমৰ জাতীয় বিদ্যালয়সমূহৰ ধাৰণাটো হ'ল অসমৰ পটভূমিত ডাঙৰ দীঘল হোৱা অসমৰ পটভূমিত শিক্ষা লোৱা সেয়েহে আমি সদায় আমাৰ এটা বদনাম আছে যে অসমীয়া এটা কৰ্মবিমুখ জাতি এই কৰ্মবিমুখতা আঁতৰি আৰু অসম হ'ল এখন কৃষিপ্ৰধান ঠাই এই কৃষিপ্ৰধান ঠাইত আমাৰ ল'ৰাবিলাকে পথাৰখন আমাৰ হ'ব লাগিব বজাৰখন আমাৰ হ'ব লাগিব সেই উদ্দেশ্যে আমি এই পথাৰখনৰ কামবিলাক আমাৰ ল'ৰা ছোৱালীবিলাকে গোটেই জীৱন ধৰি কৃষি কাৰ্যতে ব্যস্ত নাথাকিলেও তেওঁলোকে কমচে কম কৃষিৰ কাৰ্যবিলাক জানিব লাগিব পথাৰখন চিনি পাব লাগিব নিজৰ মাটি ভেটি চিনি পাব লাগিব তেতিয়াহে আমি নিজৰ অস্তিত্ব বজাই ৰাখিবলৈ এইখন অসমত সমৰ্থ হ'ম বুলি ভাবি আজি এই গৰমৰ বন্ধৰ দিনতে আমাৰ ছাত্ৰ ছাত্ৰীসকলক লগত লৈ আমাৰ খেতিপথাৰত তেওঁলোকে কেনেকৈ হাল বায় কেনেকৈ কঠীয়া বোলাই দিয়ে কেনেকৈ মৈয়াই দিয়ে খেতিৰ বিদায় আজি এই মূল উদ্দেশ্য আমাৰ লগত ছাত্ৰী এগৰাকী আছে মই ভণ্টিক কিছু আগবাঢ়ি আহিবলৈ অনুৰোধ জনাম কেনেকুৱা লাগিছে পথাৰত বোকা গছগিছা আৰু পুথিগত কথা নহয় এতিয়া অসমীয়াৰ যি পৰিচয় পথাৰৰ লগত পৰিচয় ছাৰ বাইদেউসকলে কৰাই দিছে কেনেকুৱা অনুভৱ এক বেলেগ ব্যক্তিকৰ্মী অনুভৱ যিহেতু আমি বা পাঠ্যপুথিৰ পৰা আঁতৰি আহি তথ্য সহকাৰে প্ৰায়োগিক হিচাপে আমি মানে খেতিৰ বিষয়ে জানিব পাৰিছোঁ আৰু যিহেতু আপোনালোকে জানে যে অসমখন হৈছে কৃষি প্ৰধান ৰাজ্য আৰু কিন্তু কৃষিৰ লগত জড়িত থাকিলে নহ'ব কিন্তু আজিকালি আজিৰ যুগত কৃষিৰ লগত জড়িত লোকসকলেও আজিকালি সেই সম্পৰ্কে পাহৰিবলৈ ধৰিছে গতিকে আমাৰ আজি বেদবাৰী জাতীয় বিদ্যাপীঠে এক বিশেষ কাৰ্যসূচী লৈছে গতিকে বহুত ভাল লাগিছে ভৱিষ্যতলৈ খেতি যেন এটা সংস্থাপন হ'ব পাৰি যিহেতু চাকৰি বিচাৰি আজিকালি বিমুখ হোৱা জেগা যায় সেইটো চিন্তা কৰিছে নাই যে খেতিকো এটা নিবনুৱা অকণমান গধুৰ তোমাৰ কাৰণে প্ৰশ্নটো কিন্তু তোমাৰ সৰু আৰু উৰ্বৰ মগজত কি বুলি কয় ক'বা এই কথাটো নিবনুৱাৰ যিটো বাঢ়ি গৈছে খেতি কৰিও নিবনুৱা সংস্থাপন হ'ব পৰা যায় কি ভাবা তুমি খেতি কৰি নিবনুৱা সংস্থাপন পোৱা যায় কাৰণ কৰ্ম কৰিলেহে ৰত্ন পোৱা যায় বুলি কোৱা হয় গতিকে এনেকৈ হয় এয়া আছিল আচলতে শিৱসাগৰৰ যি জাতীয় বিদ্যাপীঠৰ ছাত্ৰ ছাত্ৰীসকল শিক্ষক শিক্ষয়িত্ৰী তেওঁলোকে অত্যন্ত অভিনৱ এক পদক্ষেপ লৈছে আৰু ক'ব লাগিব এষাৰ কথা যে শিৱসাগৰৰ যি নিমাইজান স্থিত যি পথাৰ আছে সেই পথাৰৰ পুৱাৰ ভাগতে আচলতে এক উদুলি মুদুলি পৰিৱেশ ইয়াত ন ভূঁই ৰোৱাৰ যি পৰম্পৰা সেই পৰম্পৰা ইয়াত কৰি থকা হৈছে আৰু তাতোকৈ সকলোতকৈ ডাঙৰ কথা হ'ল যে অসম আৰু অসমীয়াৰ যি পৰিচয় খেতি আৰু পথাৰ সেই পথাৰৰ লগত এই ছাত্ৰ ছাত্ৰী নৱপ্ৰজন্মৰ ছাত্ৰ ছাত্ৰীসকলক পৰিচয় কৰাই দিয়া যি মহৎ উদ্দেশ্য এই শিক্ষক শিক্ষয়িত্ৰী সেইটো প্ৰশংসনীয় আৰু যিটো সময় নৱপ্ৰজন্মসকল বিভিন্ন সময়ত আচলতে আমি কওঁ যে বিশৃংখল হৈছে উচ্ছৃংখল হৈছে আৰু মোবাইলৰ লগত আচলতে তেওঁলোক সংপৃক্ত হোৱা দেখা গৈছে মোবাইলৰ এখন পৃথিৱীত তেওঁলোকক সোমাই যোৱা দেখা পোৱা যায় কিন্তু এই জাতীয় বিদ্যাপীঠৰ যি ছাত্ৰ ছাত্ৰীসকল আছে তেওঁলোকে আৰু শিক্ষক শিক্ষয়িত্ৰী এই মহৎ উদ্দেশ্যত সমানেই আচলতে ওতঃপ্ৰোতভাৱে এই পথাৰত আহি পেলাই তেওঁলোকে উদুলি মুদুলি এক পৰিৱেশ সৃষ্টি কৰিছে আৰু আশাৰ সঞ্চাৰ কৰিছে যে কেৱল চাকৰিমুখী হৈ নাথাকি যে পথাৰ আৰু নাঙলৰ মুঠিত ধৰিও যেন
পুনৰবাৰ সংস্থাপন হ'ব পাৰি, এটা ভাল ব্যৱসায়ী ক'ব পাৰি, পঞ্জাব বা হাৰিয়ানাত যি ধৰণে আচলতে খেতিক আচলতে মূলভূত হিচাপে লৈ পেলাই আচলতে পুনৰবাৰ এক স্বচ্ছল আৰু আৰ্থিকভাৱে স্বচ্ছল হোৱাৰ এক পদক্ষেপ হ'ব পাৰি, যে এই শিশুসকলৰ আচলতে এই কিশোৰসকলৰ যে উৰ্বৰ মগজত এই যি খেতিক লৈ পেলাই যি ছাত্ৰ ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰীসকলে যি আচলতে প্ৰচেষ্টা হাতত লৈছে, তেওঁলোকৰ মন আৰু মগজুত খেতিক লৈ যি পথাৰক চিনাকি কৰি দিয়া পদক্ষেপ লৈছে, সেইটো সঁচাকৈ প্ৰশংসনীয়। আৰু শিৱসাগৰৰ পৰা যি পথাৰৰ দৃশ্য আৰু অসম আৰু অসমীয়াৰ যি পৰিচয়, সেই পৰিচয় পুনৰবাৰ মই এখন অত্যন্ত ইতিবাচক আতুল তুল ছবি মই অসম লাইভ 24 দৰ্শকসকলক দেখাবলৈ চেষ্টা কৰিলোঁ। হয়।